নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই পি আৰ গড ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। ভিডিঅ'ৰ উদ্দেশ্য বেলেগ একো নাই। আজি মোৰ ফাৰ্মৰ পৰা কেইজনমান দাদাই ছাগলী ক্ৰয় কৰিলে, তাৰে ভিডিঅ'কেইটা ৰাখি থ'লোঁ। মই ৰাখি এতিয়া আপোনালোকৰ আগত আগবঢ়াই দিছোঁ মোৰ ইউটিউব চেনেলৰ মাধ্যমেৰে। চাওক কিমান ধুনীয়া কোৱালিটিত আছে মোৰ ছাগলীখিনি। চাব যিসকলে বিটেল ছাগলীৰ বিষয়ে ভালদৰে গম পায় বা জানে, তেখেতসকলে কমেণ্ট কৰিব মোৰ ছাগলীখিনি কেনেকুৱা পাইছে। যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, যাতে বহুত বন্ধুৱে এনেকুৱা বিটেল ছাগলী বিচাৰি ফুৰিছে কিন্তু পোৱা নাই। শ্বেয়াৰ কৰিব ভিডিঅ'খিনি, তেতিয়া সেইসকলে চাবলৈ সুবিধা হ'ব। মোৰ ফাৰ্ম গোলাঘাট ডিষ্ট্ৰিক্টৰ দেৰগাঁৱৰ ওচৰত ৰঙামাটি সাগৰ গাঁৱত অৱস্থিত। ফাৰ্মৰ নাম পি আৰ গড ফাৰ্ম। মোৰ ওচৰত এনেকুৱা বহুত ধুনীয়া কোৱালিটিৰ ছাগলী পাব। বিটেল বেছিভাগ মই বিটেলৰ ওপৰতে কাম কৰোঁ, বিটেল ছাগলীয়ে বিক্ৰী কৰোঁ বেছি। আৰু অৰ্ডাৰ মতে বাৰবাৰী বা চিৰহী কাৰোবাক যদি দৰকাৰ হয় পাব, খালি আগতীয়াকৈ মোক অৰ্ডাৰ কৰিব লাগিব, মই আনি নথওঁ। বাকী বিটেল ছাগলী এনি টাইম যিকোনো সময়তে মোৰ ওচৰত পাব। মোৰ ফাৰ্মত মিনিমাম 20-30টা ছাগলী এনি টাইম থাকেই, যিকোনো সময়তে আহি চাব পাৰিব, পচন্দ হ'লে ল'ব পাৰিব। যিখিনিয়ে ফাৰ্ম কৰিম বুলি ভাবি আছে তেখেতসকলে আহক, সোনকালে আহি বিটেল ছাগলী ক্ৰয় কৰিব পাৰিব মোৰ পৰা। মই একেবাৰে উচিত মূল্যত বিক্ৰী কৰি থাকোঁ, বা আপোনালোকে মোৰ পৰা যিখিনি ছাগলী বিক্ৰী হৈ আছে বৰ্তমানলৈকে, তেখেতসকলৰ লগত ওচৰত যদি কোনোবাই আছে কণ্টেক্ট কৰিব পাৰে, চাব পাৰে। এই দুটা ছাগলী আজি গোলাঘাটলৈ বিক্ৰী হৈছে, চাওক কিমান ধুনীয়া কোৱালিটিজ আছে। 7 মাহ 8 মাহমানৰ বয়স হ'ব ছাগলীকেইটা। যিকোনো গছৰ পাতে খাই দিলে আপোনাৰ 25-30 কেজি ৱেইট হ'ব এটা এটা ছাগলী। এই দুটা ছাগলী গোলাঘাটলৈ বিক্ৰী হৈছে আজি। এজন পিছফালে বহি লওক, বহুত ধুনীয়া কোৱালিটিৰ হয়। এইটো এটা ছাগলী পাঠা হয়, 11 মাহ হৈছে ইয়াৰ বয়স। এইটো আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰে বৰকাঠনি বুলি কয়, বৰকাঠনিৰ এজন দাদাই লৈছে আজি। বহুত ধুনীয়া কোৱালিটিত আছে, চেৰা কালাৰ বুলি কয়। 11 মাহ বয়স হৈছে ছাগলীটো, বহুত ধুনীয়া কালাৰত আছে। আৰু ইয়াৰ ৱেইট বৰ্তমান 35 কেজি। 11 মাহৰ এটা ছাগলী 35 কেজি ৱেইট আছে, আৰু বৰ্তমানলৈকে দাঁত হোৱাই নাই, এটা দাঁত ভাঙিছে। এইটো এটা আপোনাৰ 8 মাহৰ ছাগলী হয়। এইটো বিক্ৰী হৈছে আজি যোৰহাট ডিষ্ট্ৰিক্টৰ চৰাইবাহী, পকামৰা চৰাইবাহী। এইটো এটা 8 মহীয়া পোৱালি, বহুত ধুনীয়া কালাৰ কম্বিনেশ্যনত আছে। দাদাই নিজে পচন্দ কৰিছে, বহুত ভাল কোৱালিটিৰ হয়, বহুত ধুনীয়া কোৱালিটিৰ ছাগলী। 8 মাহৰ এটা পোৱালি হোৱাইট আইচত আছে। আপোনাৰ বৰ্তমান 30-32 কেজিমান ইয়াৰ ওজন হ'ব। এইজনী এজনী 6 মাহৰ ক্ৰছ, বিটেল আৰু লোকেল ছাগলী ক্ৰছ পোৱালি হয়। আজি মোৰ লগৰ বন্ধু এজনে মোৰ পৰা লৈ গৈছে দেৰগাঁও নেঘেৰিটিঙত ঘৰ তেখেতৰ। বহুত ধুনীয়া কোৱালিটিৰ হয়, প্ৰায় 60-70% বিটেলৰ লক্ষণ আছে পোৱালিটোৰ গাত। এতিয়া বয়স ছয়, তাই 6 মাহ হৈছে। বহুত ধুনীয়া কোৱালিটিত আছে। আজিলৈ ইমানকে কৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।